আমাৰ সম্পৰ্কৰ কথাটো এবাৰো ভাবি নাচালা। তুমি কেনেকৈ এনেকুৱা কৰিব পাৰিলা, যাক মই পৃথিৱীৰ সবতকৈ বেছি বিশ্বাস কৰিছিলোঁ, আৰু সেই তুমিয়েই আজি মোৰ বিশ্বাস ভাঙি দিলা। আপোনাৰ ৰিলেশ্যনশ্বিপত ভালপোৱা আৰু বুজাবুজি থকাৰ লগতে বিশ্বাস বজাই ৰখাটো বহুত ইম্পৰ্টেণ্ট হয়। যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লগতে থকা ঘণ্টাটো দবাই ৰাখিব, যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বিশ্বাস ভাঙি গ'লে সহজতে ঘূৰাই পোৱা নাযায়, এই কথাটো আমি চবেই শুনিছোঁ, কথাটো একদম সঁচা। তো যদি আপুনি আপোনাৰ প্ৰিয় মানুহজনৰ বিশ্বাস ভাঙিছে, তেতিয়াহ'লে আপুনি সেই বিশ্বাসটো ঘূৰাই আনিবলৈ আপুনি নিজেই কাম কৰিব লাগিব। আপুনি আপোনাৰ ভালপোৱা মানুহৰ বিশ্বাস ঘূৰাই পাবলৈ আপুনি নিজৰ ইগোক এৰিবই লাগিব। তো বিশ্বাস ঘূৰাই পাবলৈ সবতকৈ প্ৰথমতে আপুনি আপোনাৰ সংগীক, আপুনি আপোনাৰ পাৰ্টনাৰক ক্ষমা খোজক। বহুত মানুহৰ মানসিকতা এনেকুৱা, সি কিবা ভুল কৰিলেও পিছত চৰি ক'বলৈ টান পায়। আচলতে সিহঁতে ভাবে যে সি ক্ষমা খুজিলে বেলেগৰ আগত সি সৰু হৈ যাব, কিন্তু বাস্তৱতাটো হ'ল সিহঁতেই বেছি স্মাৰ্ট আৰু বুদ্ধিমান মানুহ, যে নিজৰ ভুলটো বুজি ক্ষমা খুজিব পাৰে। তো কেৱল আপুনি আপোনাৰ পাৰ্টনাৰক চৰি ক'লেই নহ'ব, সেই ভুলটো আপুনি মনৰ পৰা অনুভৱ কৰক, যাতে সেই ভুলটো পিছত কেতিয়াও নহয়, যাতে আপোনাৰ ভালপোৱা মানুহজনে এইটো বুজি পায় যে আপুনি আপোনাৰ ভুলৰ কাৰণে সঁচাকৈ অনুতাপ কৰিছে। দ্বিতীয় বস্তুটো হ'ল তাৰ কথাবোৰ মনোযোগেৰে শুনিব। যদি তাৰ লগত লগ কৰি কেৱল আপুনি আপোনাৰ চাফাই দি থাকে বা আপোনাৰ কথাবোৰকে শুনাই থাকে, তেতিয়াহ'লে আপুনি তাক ক্ষমা খুজিলেও তেনেকুৱা একো লাভ নহ'ব। তো নিজৰ কথাবোৰ শুনাৰ আগতে তাৰ কথাবোৰ প্ৰথমতে মনোযোগেৰে শুনিব। হয়তো প্ৰথমতে সি আপোনাৰ লগত বহুত মিছবিহেভ কৰিব পাৰে, নানা ধৰণৰ উল্টা পুল্টা কথা কৈ আপোনাক ইনচাল্ট কৰিবলৈ ট্ৰাই কৰিব পাৰে, কিন্তু সেইবোৰত আপুনি তেনেকৈ একো ৰিয়েকশ্যন নিদিব, কাৰণ আপুনি নিজকে এবাৰ তাৰ ঠাইত ৰাখি চাওকচোন। যদি সি আপোনাৰ বিশ্বাস ভাঙিলে হয়, তেতিয়াহ'লে আপুনিও হয়তো তাৰ লগত এনেকুৱা বিহেভিয়াৰ কৰিলে হয়। তো প্ৰথমতে একদম কুল হৈ তাৰ কথাবোৰ শুনিব, তাৰপিছত এটা সময়ত আপোনাৰ প্ৰতি তাৰ মনত জমি থকা চব খং অভিমান যেতিয়া ওলাই আহিব, তেতিয়া আপুনি আপোনাৰ কথাবোৰ শুনাব। তেতিয়া সিও আপোনাৰ কথাবোৰ শুনি বুজিবলৈ ট্ৰাই কৰিব। কোনো কথা বা বস্তুক লৈ যদি আপোনালোকৰ মাজত কিবা ভুল বুজাবুজি হৈছিল, তো সেইটো তাক ভালকৈ বুজাই দিয়ক, নিশ্চয় সি বুজিব পাৰিব। তৃতীয় বস্তুটো হ'ল তাক অলপ সময় দিয়ক। যেতিয়া আপুনি কাৰোবাৰ বিশ্বাস ভাঙে, তেতিয়া আপোনাৰ প্ৰতি তাৰ সেই বিশ্বাসটো ঘূৰাই আনিবলৈ অলপ সময়ৰ প্ৰয়োজন হয়। তো আপুনি তাক কিছু সময় অকলে থাকিবলৈ দিব, যাতে সি নিজৰ মনক বুজাই তাৰ খং অভিমানবোৰ দূৰ কৰিব পাৰে। তো ভালপোৱা মানুহজনক অকণমান সময় দিব। যদি সি আপোনাৰ লগত বেছি কথা নাপাতে বা কিছুদিন সি আপোনাক কল বা মেছেজ কৰিবলৈ মানা কৰে, তেতিয়াহ'লে তাৰ ডিচিশ্যনক সন্মান কৰিব আৰু তেতিয়া তাক অতিৰিক্ত ভালপোৱা বা কেয়াৰিং দেখাবলৈ ট্ৰাই নকৰিব। যিমানখিনি কৰিব লাগে সেইখিনিয়ে কৰিব, বেছি দেখালে সেইবোৰ হয়তো আপোনাৰ নাটক বুলি ভাবিব পাৰে। চতুৰ্থ বস্তুটো হ'ল যেতিয়া আপোনালোকৰ মাজত চব ঠিক হৈ যায়, মানে আগৰ নিচিনা নৰ্মেল হৈ যায়, তেতিয়া হয়তো আপুনি ভাবিব পাৰে যে আপুনি আপোনাৰ হেৰুৱা বিশ্বাস ঘূৰাই পালে। কিন্তু মনত ৰাখিব, ইমান সহজতে হেৰুৱা বিশ্বাস ঘূৰি নাহে। মই তোমাক বিশ্বাস কৰোঁ কথাটো মুখেৰে কোৱাটো যিমান সহজ, মনৰ পৰা সঁচাকৈ বিশ্বাস কৰাটো সিমানেই টান, কাৰণ ভুল বুজাবুজি ভাঙি গ'লেও তেতিয়া সেই সম্পৰ্কত জন্ম লয় সন্দেহে। আৰু যেতিয়ালৈ আপোনাৰ প্ৰিয় মানুহজনৰ মনত সন্দেহ সম্পূৰ্ণ দূৰ নহ'ব, তেতিয়ালৈ সি আপোনাক কেতিয়াও আগৰ নিচিনা বিশ্বাস কৰিব নোৱাৰিব। তো ভুল বুজাবুজি ঠিক হোৱাৰ পিছত সদায় আপুনি আপোনাৰ দায়িত্ববোৰ মানি চলিব,
তাৰ লগত যিবোৰ প্ৰতিশ্ৰুতি দিছিল সেইবোৰ পাহৰি নাযাব। যেতিয়া আপুনি আপোনাৰ দায়িত্ববোৰ পালন কৰিব তেতিয়া সি আপোনাৰ অনেষ্টি আৰু আপোনাৰ ভালপোৱাক অনুভৱ কৰিব পাৰিব আৰু লাহে লাহে তাৰ মনৰ পৰা সব সন্দেহ দূৰ হ'বলৈ ধৰিব আৰু লাহে লাহে আকৌ আপোনাক বিশ্বাস কৰিবলৈ ধৰিব আৰু আপোনালোকৰ সম্পৰ্কটো আগৰ নিচিনা ধুনীয়া হৈ পৰিব। তো সদায় তাক দিয়া প্ৰতিশ্ৰুতিবোৰ পালন কৰিবলৈ চেষ্টা কৰিব। তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকাৰী হ'ব। তো আজিলৈ ইমানেই গাইজ, যদি ইনষ্টাগ্ৰামত মোৰ লগত কানেক্ট থাকিব বিচাৰে তেতিয়াহ'লে ইনষ্টা লিংক ডেছক্ৰিপশ্যনত আছে, ফ'ল' কৰিব পাৰে। তো ভালে থাকক ভালপোৱা মানুহবোৰ আৰু ভালে থাকক আপোনাৰ ভালপোৱা। লাইফ ইন 4G পৰা মই ৰবিয়ে তাৰেই কামনা কৰিছোঁ।